বন্ধুসকল আজি মই আপোনালোকক দেখুৱাম ক্লাব ফেক্টৰীৰ পৰা অনা এটা প্ৰডাক্ট যিটো এপছ হয়তো আমি ইমান বেছি ইউজ নকৰোঁ ফাইনেলি এটা বস্তু অৰ্ডাৰ দিলে আমি এমাজন ফ্লিপকাৰ্ট স্নেপডিল ইত্যাদি এপছৰ পৰা দিওঁ মোৰ এজন ফ্ৰেণ্ড ক্লাব ফেক্টৰী এপছৰ পৰা জোতা এযোৰ অৰ্ডাৰ দি বহুত ভয় খাইছিল চ' মোৰ বন্ধুৰ লগত কি হ'ল আপোনালোকে এইটো ভিডিঅ'ত চাওক বন্ধুসকল চাওক এইটো ক্লাব ফেক্টৰীৰ পেকিং হয় ইয়াৰ ভিতৰত এযোৰ জোতা আছে যেটো মোৰ বন্ধুৱে অৰ্ডাৰ দিছিল চাওক মোৰ বন্ধুৱে আনবক্সিং কৰি আছে চাওক ফাইনেলি জোতাযোৰ ওলাই গ'ল এইটো মোৰ বন্ধুৱে কৰি আছে ওলাই আছে চাওক এইটো জোতা লেডিজ জোতা হয় এযোৰ লেডিজ জোতা হয় মোৰ বন্ধুৰ ৱাইফৰ কাৰণে দিছিল অৰ্ডাৰ আমি সবে আনবক্স কৰিলোঁ মিলিজুলি চালোঁ এইটো সোলটো মজা আছে চাওক সোলটো চাওক তামাম মজা জোতাযোৰৰ কাপোৰ ডাইৰেক্ট ওপৰ পিনে উঠাই দিছে যাতে একজন ইউজাৰে যেতিয়া এইযোৰ জোতা ব্যৱহাৰ কৰিব তাইৰ কোনো প্ৰব্লেম ফেচ কৰিবলগীয়া নহয় সেইকাৰণে ওপৰ পিনে উঠাই দিছে চাওক বন্ধুসকল এইযোৰ জোতাৰ এইটো কেছ মেমো হয় দামটো কত আছে চাব লাগিব এই ইয়াত আছে দামটো চাওক বন্ধুসকল 1534 টকা 27 পইচা হয় ইয়াৰ দামটো COD আছে ক্যাশ অন ডেলিভারি अवेलेबल আছে কোনো টেনশন ল'ব লাগে নহয় তো বন্ধুসকল জোতাযোৰ চাই যদি ভাল লাগে তেনেহলে আপোনালোকে অৰ্ডাৰ দিব পাৰে ক্লাব ফেক্টৰীৰ পৰা আৰু মোৰ বন্ধুৱে কিবা ক'ব এইটো জোতাৰ বিষয়ে ইয়াতে দুটা বস্তু আছে হা এই দুটা মেডিসিন হয় এইটো বস্তু যাতে জোতাজোৰা যাতে বেয়া নহয় এইটোৰ মেডিসিন এইটো